হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে মৰম আৰু মই পূজা চাব ওলাইছোঁ এইটো আচলতে পূজাৰ সময়ে ভিডিঅ' হয় দেই আপোনালোকক লং ভিডিঅ'টো দিম বুলি কৈছিলোঁ যে সেই তাকে লৈ আহিছোঁ আৰু সেইদিনাখন গধূলাতে ওলাইছোঁ মোৰ আচলতে সেইদিনাখন যাবলৈ মন নাছিলে মই তাক কৈছোঁ যে সপ্তমী অষ্টমী নৱমী আছে চাম দিয়া এদিন এইটো মানে ষষ্ঠীৰ দিনাখনেই হয় জানানে সি মানে যাব এই কথা নুশুনে সেইকাৰণে ওলালোঁ আৰু ইমান ভালো লাগিছে গৈ পেলাই পূজা যিহেতু ষষ্ঠী ঠায়ে ঠায়ে পূজাবোৰ পতা হৈছে ইমান ভাল লাগিছে আৰু এয়া দেখিছেনে ঠায়ে ঠায়ে মানে দেৱী মাক আনিছে প্ৰতিষ্ঠা কৰিছে বহুত ভাল লাগিছে আৰু পূজা বুলি ক'লে মানে বিশেষকৈ যে মই সঁচা কথা কওঁ লাইটিংবোৰ ইমান ভাল পাওঁ নহয় লাইটিং ডেক'ৰেশ্যন এইবিলাকেই ভাল লাগে পূজা বুলি ক'লে আৰু এয়া চাওক শ্ৰীকৃষ্ণই পৰ্বত দাঙি ধৰিয়াই যে সেইটো থিম লৈ পেলাই ইয়াত বনাইছে বহুত ভাল লাগিছে এইবাৰ অৱশ্যে পূজা গোটেইকেইখনেই ভাল লাগিছে চাই পেলাই বেংগলীপট্টি পূজাখনো ভাল লাগিলে আকৌ আই টি আইৰ ওচৰত যে বনাই সেয়াও ভাল লাগিছে আৰু এয়া যে ইমান ওখ বনাইছে এয়া কাম চলিয়েই আছে দেখিছেনে কাম কৰিয়ে আছে সেয়া মানুহৰ ওপৰত উঠি উঠি বহুত ওখ বনাইছিলে মূৰ্তিভাগ যে ইমান ওখ বনাইছে নহয় আৰু ক'ত ক'তনো হয় তাকে আমি চাই আছোঁ আৰু এইফালে দেৱী প্ৰতিমা মূৰ্তিভাগ ইমান ধুনীয়া বনাইছে চালেই মানে চাই থাকিব মন যায় আৰু এয়া নগাঁও হিন্দু মিলন মন্দিৰ ইয়ালৈ আহিছোঁ ইয়াতো বৰ ধুনীয়া পূজা পাতে প্ৰত্যেকবাৰেই আৰু আপোনালোকে চাওকচোন এই ক'ত ক'ত পূজা চালোঁ মিলন মন্দিৰত যে প্ৰত্যেকবাৰেই বেলেগ বেলেগ থিম লৈ বনায় আৰু বহুত ভাল হয় জানেনে এয়া চাওকচোন তাৰ এয়া মূৰ্তিভাগ দেৱী প্ৰতিমাৰ মূৰ্তিভাগ ইমান ধুনীয়াকৈ সজাই পৰাই তুলিছে তাৰ পৰা আমি আহি বেংগলীপট্টি পূজাভাগ পালোহি ইয়াতো আপোনালোকে জানেই প্ৰত্যেকবাৰে একছে ভাগকৈ এক থিম লৈ বনায় এইবাৰতো সাগৰীয় থিমলৈ বনাইছে নাও মাছমৰীয়া পেংগুইন সকলোখিনি দেখুৱাইছে ইয়াতো বাহিৰৰ ভাগ ইমান ধুনীয়া লাগিছে বাহিৰৰ ভাগটো ব্লু ব্লু দেখুৱাইছে সাগৰীয়ৰ এটা মানে থিম দি দিছে ভিতৰৰ ভাগো ঠিক তেনেকৈ মানে একছে বয়কে এক বুলি ক'ব পাৰি বাহিৰৰখিনি যিমান ধুনীয়া ভিতৰখিনিতো আৰু ধুনীয়া আৰু সেইদিনাখন কিন্তু মানুহো বহুত হৈছিলে ষষ্ঠী দিনাখন এয়া চাওকচোন বহুত মানুহে আহি চাইছেহি আৰু ইমান ধুনীয়া লাগিলে নহয় দেৱী প্ৰতিমা ভাগো চাই পেলাই আৰু ইয়াত সাগৰৰ তলিত যি যি থাকে সকলোখিনিয়ে ইয়াত দেখুৱাইছে মই তাকে দেখিবলৈ মানে আচৰিত হৈ গৈছোঁ এইখিনি বনাওঁতেতো মানুহ কিমান কষ্ট হৈছে ক্ষুদ্ৰ ক্ষুদ্ৰ বস্তুৰ পৰা কেনেকৈ মানে বনাইছে আচলতে বহুত টাইমৰো প্ৰয়োজন হয় এনেদৰে মানে সজাই পৰাই তোলোঁতে সেইকাৰণে বহুত ভালো লাগিছে কিন্তু দেই এইবোৰ সৰু সৰু সাগৰৰ তলিত মাছ থাকে যে এইবোৰো দেখুৱাইছে মানে একদম মনোমোহা দৃশ্য মানে মোৰতো মানে এনেকুৱা লাগিছে যে মই সাগৰৰ সাগৰৰ তলিতে মই সোমাই আছোঁ নেকি গোটেই ভিতৰখন একদম ব্লু হৈ গৈছে বহুত বহুত ভাল লাগিছে মানে চাই তাৰ পৰা আহিব মনেই নাযায় মানে চালে যে মই চায়ে থাকিম চায়ে থাকিম তেনেকুৱা লাগিছে বহুত ধুনীয়া লাগিছে গোটেইখিনি মানে কালাৰিং কৰি দিছে যে আৰু কি দি বনাইছে মই তাকে ভাবিছোঁ বোলো কি দিনো বনাইছে জানো বস্তুখিনি মই মানে মাজে মাজে অকণমান হাতেৰে চুই পেলাই চাওঁ আকৌ ভাবোঁ হাতেৰে চুলে কিবা হ'ব নেকি মানে হাতেৰে মানে মোৰ চুই চালেহে মানে শান্তি লাগিব বস্তুখিনি নেক্সট আমি আই টি আইত চাবলৈ আহিলোঁ টাইটেনিক আৰু ইমান ধুনীয়া বনাইছে টাইটেনিকখন হয় এতিয়া ভাবিলোঁ ভিতৰলৈ যাওঁ ভিতৰত আহি বোলো দেৱী পূৰ্ণিমা মূৰ্তিভাগ চাওঁ কেনেকুৱা বনাইছে আৰু ইমান ধুনীয়া বনাইছে নহয় আৰু ইয়াত ডেক'ৰেশ্যনখিনিও বহুত ধুনীয়া কৰিছে ব্লু থিমতে কৰিছে যেনেকৈ আমি বেংগলীৰ প্ৰতি এই সাগৰীয় থিমটোত গোটেই ব্লু ব্লু দেখুৱাইছিলে যে ঠিক তেনেকৈ ইয়াতো ভিতৰখনত এনেকৈ ব্লু ব্লু ৰাখিছে যে বহুত ভাল লাগিছে তাৰ পৰা বাহিৰলৈ আহি পেলাই টাইটেনিকখন মানে ভালদৰে চাইছোঁ একেবাৰে সঁচা খচি টাইটেনিকখনলৈ মানে মনত পৰি গৈছেগৈ ইমান ধুনীয়া বনাইছে নহয় তাত যেনেকৈ এক্টৰ এক্ট্ৰেছে চুকত হাতটো মেলি থাকে ঠিক তেনেকৈ ইয়াতো দেখুৱাইছে মানে চালে হেঁপাহেই নবলায় তথাপিতো দেৰি হ'ব যে সেইকাৰণে গুচি আহিলোঁ দেৰিকৈ হ'লেও পূজা ব্লগটো আগবঢ়ালোঁ কেনেকুৱা পালে জনাব লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব পাই বাই